লামডিঙৰ ইণ্টাৰভিউ দিবলৈ আহিছে। বহুত ল'ৰা লাইন ধৰি আছে মেডিকেল, এইটো প্ৰথম। ইয়াতে ডকুমেণ্টছ ভেৰিফিকেশ্যন, এই একে কোণাত আছে মেডিকেল। তাৰপাছত 2 নম্বৰ কাউণ্টাৰ, তাৰপাছত 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ, 5টা কাউণ্টাৰ আছে টোটেল। ইয়াত ফেইল হ'লে ইয়াৰ পৰা দি দিয়ে ডকুমেণ্টছ এই কাউণ্টাৰৰ পৰা, আৰু যোন পাছ হয় ইয়াতে বহাই থয় লাষ্ট টাইমত সিহঁতক পঠিয়াই। এই বহুত ল'ৰা ছোৱালী আছে ইয়াত। এই ভিতৰত ৰানিং কৰাৰ পাছত এই জাম্পৰ কাৰণে আহিব লাগিব, লগতে 16.5 ফুট মাৰিলে 20 মাৰ্ক, এক্সিলেণ্ট। এই জাম্প মাৰি আছে, এয়া এই ল'ৰাজনে এক্সিলেণ্ট জাম্প মাৰিব, মই দেখাই আছোঁ ভিতৰ ভাগৰ পৰা। এয়া মাৰিলে জালে জাম্প মৰাৰ পাছত তেওঁলোকক লৈ যাব চিন আপ কৰাবলৈ। চিন আপ 14 ফুট, 14 বাৰ মাৰিলে এক্সিলেণ্ট। এয়া চিন আপ কৰিবলৈ সাজু হৈছে, এনেদৰে মাৰে। এনেদৰে 14 বাৰ মাৰিব লাগিব, 14 বাৰ মাৰিলে এক্সিলেণ্ট, 20 মাৰ্ক। প্ৰায় ল'ৰা ছোৱালীয়ে পাৰি 14 বাৰ, যিডাল ধৰাৰ কাৰণে যিডাল লগা দিছে সেইডাল ধৰিবলৈ ভাল আৰু মিহি হয়। গতিকে এনেদৰে 14 বাৰ মাৰিব পাৰে। ইয়াৰ পাছত পাছ কৰাৰ পাছত 10 নম্বৰ কাউণ্টাৰত ডকুমেণ্টছ জমা দিব লাগে, আৰু 11 নম্বৰ কাউণ্টাৰৰ পৰা হৈ গ'ল।